বন্ধু-বান্ধৱসকল মোক বহুতে কমেণ্ট কৰি থাকে যে তেওঁলোকৰ ফেচবুকৰ ভিডিঅ'বিলাকত তেওঁলোকৰ ভিউজ নাই, তেওঁলোকৰ ফলোৱাৰ্ছ হাজাৰ হাজাৰ ফলোৱাৰ্ছ থাকে, যেনেকৈ কিছুমানৰ 5,000, কিছুমানৰ 6,000 আৰু কিছুমানৰ 10,000তকৈ ওপৰত ফেন ফলোৱিংছ আছে, কিন্তু তেওঁলোকে ফেচবুকত যেতিয়া ভিডিঅ' আপলোড কৰে তেতিয়া তেওঁলোকৰ ভিডিঅ'বিলাক একদম ভিউজ নাই। চ' বন্ধুসকল, আপোনালোকৰ ফেচবুকত ভিডিঅ' ভিউজ নহা বহুতো কাৰণ আছে। তাৰে ভিতৰত এটা মেইন কাৰণ হৈছে আপোনালোকে ভিডিঅ' কেনেকৈ আপলোড কৰে। আপোনালোকৰ যদি এটা ভিডিঅ' আপোনালোকে সঠিকভাৱে আপোনালোকৰ ভিডিঅ'টো আপলোড কৰে, তেনেহ'লে সেই ভিডিঅ'টোত আপোনালোকৰ ভিউজ একেবাৰে আহিব, আৰু যদি আপোনালোকে সেই ভিডিঅ'টো সঠিকভাৱে আপলোড নকৰে তেনেহ'লে আপোনাৰ সেই ভিডিঅ'টোত এটা ভিউজ নাই। চ' বন্ধুসকল, এই ভিডিঅ'টো আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, আৰু আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে অতি সহজ সৰলভাৱে ঠিক নিয়ম মতে ফেচবুকত কেনেকৈ ভিডিঅ' আপলোড কৰিব লাগে, আৰু আপলোড কৰোঁতে ভিডিঅ'বোৰত কোন ছেটিংছ, ক'ত ছেটিংছবোৰ কি ছেটিংছ অন কৰিব লাগে। চ' বন্ধুসকল, এইবিলাক কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম, আৰু আপোনালোকক লাইভ প্ৰুফ আপোনালোকৰ আগত দেখুৱাম। বন্ধুসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মই ৰাহুল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছাম ক্ৰিয়েটৰ ছাপোৰ্টৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল, ভিডিঅ'টো আগবঢ়াৰ আগত আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকৰ মোৰ চেনেলত নতুন হৈছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব। বলক বন্ধুসকল, এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকৰ এটা ভিডিঅ' ফেচবুকত সঠিকভাৱে আপলোড কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকৰ ভিডিঅ' কোৱালিটি ভাল হ'ব লাগিব, লগতে ভিডিঅ'টো অডিঅ' কোৱালিটি ভাল হ'ব লাগিব, লগতে আপোনালোকৰ এডিটিং স্কিলছ থাকিব লাগিব। তাৰপিছত আপোনালোকে এটা মেইন বস্তুটো হৈছে, আচল বস্তুটো হৈছে আপোনালোকৰ ভিডিঅ' SEO, মানে আপোনালোকৰ টাইটেল, ডিছক্ৰিপশ্যন, টেগ, কিৱৰ্ডছ ক'ত কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইবিলাক কথা আপোনালোকে জানিব লাগিব। তাৰপিছতে আপোনালোকে ভিডিঅ'বোৰ আপলোড কৰোঁতে সঠিক টাইটেল, সঠিক ডিছক্ৰিপশ্যন, সঠিক টেক্স আৰু সঠিক কিৱৰ্ডছ আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ ভিডিঅ'টো আপোনালোকে বেছি ভিউজ আনিবলৈ আপোনালোকে চেষ্টা কৰিব পাৰিব। বন্ধুসকল, যেতিয়া আপোনালোকে কোনো এটা ভিডিঅ' আপলোড কৰে, আপোনালোকে যদি ভিডিঅ'টো নৰ্মেলি আপলোড কৰি থৈ দিয়ে তেনেহ'লে হয়তো আপোনালোকৰ বেছি ভিউজ নাহে। মিনিমাম আপোনালোকৰ 10টা 20টা ভিউজ আহে, নাইবা আপোনালোকৰ 100টাৰ তলত ভিউজ আছে, তেনেহ'লে আপোনালোকে সেই ভিডিঅ'টোত টাইটেল, ডিছক্ৰিপশ্যন আপোনালোকে চেঞ্জ কৰক। বন্ধুসকল, টাইটেল, ডিছক্ৰিপশ্যন, টেক্সট কেনেকৈ চেঞ্জ কৰিব লাগে মই আপোনালোকক কৈ দি আছোঁ। লগতে আপোনালোকক মই এতিয়া দেখুৱাম আপোনালোকে কেনেকৈ সঠিকভাৱে ভিডিঅ'বোৰ ফেচবুকত আপলোড কৰিব লাগে, আৰু আপলোড কৰাৰ লগে লগে কি আপোনালোকে ষ্টেপ ফ'ল' কৰিব লাগে। বলক বন্ধুসকল, এতিয়া মই আপোনালোকক লৈ আছোঁ মোৰ মোবাইল স্ক্ৰীণখনলৈ। বন্ধুসকল, আপোনালোকক মোৰ মোবাইল স্ক্ৰীণখন ছাইডত শ্ব' কৰি দিছোঁ, আপোনালোকে সেইবোৰ ষ্টেপ ফ'ল' কৰিব, যিবোৰ ষ্টেপ মই আপোনালোকক দেখুৱাই যাম। বন্ধুসকল, প্ৰথম কথা হৈছে আপোনালোকে কেনেকৈ ফেচবুকত সঠিকভাৱে এটা ভিডিঅ' আপলোড কৰিব, লগতে কেনেকৈ আপোনালোকে টাইটেল, ডিছক্ৰিপশ্যন, কিৱৰ্ড বা SEO মেনেজমেণ্ট কেনেকৈ কৰিব। প্ৰথমতে মই আপোনালোকক চিম্পলি মোৰ ফেচবুকটো আপোনালোকৰ আগত মই ইয়াত অ'পেন কৰি দেখুৱাই দিছোঁ। চিম্পলি আপোনালোকৰ ফেচবুকটো অ'পেন কৰিব, তাৰপিছত ওপৰত আপোনালোকে এটা অপশ্যন পাব, আপোনালোকে ইয়াত এটা প্লাছ আইকন পাব, আপোনালোকক মই দেখাই দিছোঁ। এই প্লাছ আইকনটো এবাৰ ক্লিক কৰিব। এই প্লাছ আইকনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা বহুত ধৰণৰ ইণ্টাৰফেচ আহিব। চিম্পলি আপোনালোকৰ ওপৰত যিটো অপশ্যন থাকিব প'ষ্ট, চিম্পলি এই প'ষ্টটোৰ ওপৰত ক্লিক কৰিব। প'ষ্টটোৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা নৰ্মেলি ইণ্টাৰফেচ আহিব। আপোনালোকে চিম্পলি ইয়াত ছেকেণ্ড অপশ্যনটো ক্লিক কৰিব, ফটো/ভিডিঅ' যিটো অপশ্যন আছে 2 নম্বৰ, সেই অপশ্যনটো এবাৰ ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলৰ গেলাৰীলৈ লৈ যাব। চিম্পলি আপোনালোকে যিটো ভিডিঅ' আপলোড কৰিব বিচাৰে সেই ভিডিঅ'টো ইয়াত চিলেক্ট কৰি ল'ব। ইয়াত চিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। যদি আপোনালোকে ৰিলছ হিচাপে আপলোড কৰিব বিচাৰে ৰিলছ আহিব, নহ'লে আপোনালোকে যদি ভিডিঅ' হিচাপে আপলোড কৰিব বিচাৰে ভিডিঅ' আহিব। মোৰ এইটো ৰিলছ হয়, সেইকাৰণে মই চিম্পলি ইয়াত ক্লিক কৰি দিছোঁ, ক্ৰিয়েট প'ষ্ট ইনচাইডেডটো ক্লিক কৰি দিছোঁ। চিম্পলি আপোনালোকে এইটো ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত নৰ্মেলি এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আছে আচল বস্তু। চিম্পলি আপোনালোকে কি কৰিব, ইয়াত আপোনালোকে ভিডিঅ'টোৰ বিষয়, মানে আপোনালোকৰ টাইটেলটো, ভিডিঅ'টোৰ মেইন টাইটেল কি, যেনেকৈ এইটো মই চিম্পলি ইয়াতে দিছোঁ, মই কালি গুৱাহাটী মানে মন্দিৰ এটালৈ গৈছোঁ। চিম্পলি ইয়াতে গুৱাহাটী টেম্পল দি কাৰণে ইপিনে এইফালে আহিলে আপোনালোকৰ হেছটেগ আপোনালোকে কি দিব, যিবোৰ হেছটেগ বিশেষকৈ ভিডিঅ'বিলাক ভাইৰেল কৰিবলৈ সক্ষম হয়। যেনেকৈ আপোনালোকে ফেচবুকত হয়তো বহুতৰে আপোনালোকে ভিডিঅ' দেখা পাইছে বেলেগ হেছটেগ ইউজ কৰে। তাৰে পিছত আপোনালোকে কিছুমান হেছটেগ আপোনালোকে বিচাৰ খোচাৰ কৰি অলপ ৰিচাৰ্চ কৰি আপোনালোকে সেইবোৰ হেছটেগো ব্যৱহাৰ কৰিব পাৰিব। যেনেকৈ মই চিম্পলি মোৰ ইউটিউব চেনেলটোৰ নাম দিছোঁ এছাম ক্ৰিয়েটৰ ছাপোৰ্ট। চিম্পলি এনেকৈ দিব, আপোনালোকৰ হিচাপ মতে দিব। তাৰপিছত আপোনালোকে ইয়াত দিব গুৱাহাটী। মই এতিয়া গুৱাহাটীলৈ গৈছিলোঁ, চ' চিম্পলি এইবিলাক গুৱাহাটী দিছোঁ। তাৰপিছত এইফালে দিছোঁ টেম্পল। চিম্পলি এনেকৈ, আৰু আপোনালোকৰ হিচাপ মতে আপোনালোকে 10ৰ পৰা 20লৈ আপোনালোকে চিম্পলি ইয়াতে আপোনালোকে হেছটেগ ব্যৱহাৰ কৰিব পাৰিব। চিম্পলি আপোনালোকে ইয়াৰ পিছত আৰু একো কৰিব নালাগে। চিম্পলি আপোনালোকে ইয়াত নেক্সটটো ক্লিক কৰি দিব। নেক্সটটো ক্লিক কৰি চিম্পলি আপোনালোকে যদি আপোনালোকে কাৰোবাৰ ফেন ফলোৱিং বন্ধুৰ মাজত আপোনালোকে
এড কৰিব বিচাৰে তেনেহ'লে এড কৰিব পাৰে তাৰপিছত আপোনালোকে চিম্পলি ইয়াত পষ্টটো ক্লিক কৰিব পষ্টটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ভিডিঅ'টো চিম্পলি আপলোড হ'বলৈ ধৰিব ইয়াতে আহিল আচল কথা ভিডিঅ'টো আপলোড হোৱাৰ পিছত কি কৰিব লাগে মই আপোনালোকক দেখুৱাই আছোঁ চিম্পলি বন্ধুবান্ধৱ চিম্পলি ইয়াত মোৰ ভিডিঅ'টো আপলোড হৈ গ'ল তাৰপিছত আপোনালোকে চিম্পলি কি কৰিব আপোনালোকৰ নটিফিকেশ্যনত এনেকুৱা যাব গৈ কিনে ইয়াতে আপোনালোকৰ ভিডিঅ'টো ৰিলছটো এনেকৈ শ্ব' কৰি দিব চিম্পলি আপোনালোকৰ ভিডিঅ'টো আপোনালোকে এবাৰ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে চিম্পলি এডিট ৰিলছটো ক্লিক কৰি দিব তাৰপিছত আপোনালোকে নেক্সটটো ক্লিক কৰিব ডানটো ক্লিক কৰিব আকৌ নেক্সটটো ক্লিক কৰিব নেক্সটটো ক্লিক কৰি ইয়াতে আপোনালোকৰ ডিছক্ৰাইব ইয়ৰ ৰিলছ ইউ কেন অলছ' এড হেছটেগছ হিয়াৰ ইয়াতে আপোনালোকে চিম্পলি হেছটেগ আপোনালোকে যি হেছটেগ আপোনালোকে ভিডিঅ'টো আপলোড দিওঁতে আপোনালোকে ব্যৱহাৰ কৰিছে সেইবোৰ হেছটেগ আকৌ আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব তাৰপিছত আপোনালোকে ইয়াত মেনশ্যন কাৰোবাক যদি আপোনালোকে মেনশ্যন কৰিব বিচাৰে যেনেকৈ আপোনালোকে মই ইয়াত মেনশ্যন কৰিছোঁ তেনেকৈ আপোনালোকে আৰু কাৰোবাক আপোনালোকে মেনশ্যন কৰিব পাৰে তাৰপিছত আপোনালোকে অলপমান তলত আপোনালোকে যে গুৱাহাটীত বা ক'ৰবাত গ'লে সেই বস্তুখিনিৰ বিষয়ে ভালদৰে বিষয়বস্তুখিনি বহলাই 50ৰ পৰা 150 ৱৰ্ডৰ ভিতৰত মানে 50ৰ পৰা 150 শব্দৰ ভিতৰত আপোনালোকে ইয়াতে ডিছক্ৰিপশ্যন লিখি দিব আপোনালোকে ক'ত কি কৰিলে সেইবোৰ দেখিব নালাগে চিম্পলি আপোনালোকে মেইন বস্তু কিছুমান লিখিব যেনেকৈ কি বহুত পুৰণি মন্দিৰলৈ গ'লোঁ তেনেকুৱা ধৰণৰ কিছুমান ইয়াত কথা লিখি দিব পাৰে তাৰপিছত আপোনালোকে চিম্পলি শ্বেয়াৰ নাওটো আকৌ এবাৰ ক্লিক কৰিব এনেদৰে আপোনালোকে ভিডিঅ'ত আপোনালোকে ফেচবুকত সঠিকভাৱে ভিডিঅ' আপলোড কৰিব পাৰিব এনেদৰে লগতে আপোনালোকে এনেদৰে যদি আপোনালোকে টাইটেল ডিছক্ৰিপশ্যন টেগ ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ ভিডিঅ'বিলাক বেছি ভিউজ হোৱাৰ সম্ভাৱনা থাকে চ' বন্ধুসকল আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকনত দবাই থৈ দিব লগতে আপোনালোকৰ কিবা অসুবিধা থাকিলে বা মোক কিবা সুধিব থকা হ'লে তেনেহ'লে চিম্পলি মোৰ ভিডিঅ' কমেণ্ট বক্সত আপোনালোকে লিখি দিব নহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি DM কৰিব পাৰে